আমি কষ্ট কৰি লড়া ছোৱালীক শিকাইছিল যে আন্দোলন বাদ দিয়ক বিনামূলীয়া এডমিশন দিছো স্কুলত পঢ়ক পঢ়ক আমি কষ্ট কৰি লড়া ছোৱালীক শিকাইছিল যে বিনামূলীয়া পাঠ্যপুথি দিছো আপোনালোকে কলেজত পঢ়ক দেউতা মাৰ সপোন বিলাক ডাঙৰ কৰক কোনোবা ডাক্তৰ হওক কোনোবা ইঞ্জিনিয়াৰ হওক দেউতা মাৰ চকুৰ পৰা সকলো মুছক দেউতা মাই কলেজত পঢ়াব দিছে আমি বিনামূলীয়া এডমিশন কৰি দিছো মাকে ৰাতিপুৱা ভাত খাই লৰাটোক কলেজলৈ পঠাই যে মোৰ লৰা ডাক্তৰ হ'ব ইঞ্জিনিয়াৰ হ'ব আৰু আমাৰ অসমৰ বুদ্ধিজীৱী হিৰেণ গোহাঁই অজিত ভূঞাই গৈ কলেজত শিকাই যে তোমালোকে পঢ়া শুনা নকৰিবা তোমালোকে আন্দোলন কৰা এই হৈছে অসমৰ পৰিৱেশ দেউতাক মাকে লৰা ছোৱালীক জন্ম দিয়ে লৰা ছোৱালী ডাঙৰ হৈ ডক্টৰ হ'ব ইঞ্জিনিয়াৰ হ'ব মোৰ গাঁৱৰ পৰা দৰিদ্ৰতা দূৰ হ'ব মোৰ বোকাত থকা মোৰ কোচাত থকা ভনী একজনীক ডাঙৰ ভায়েকে পঢ়াব ডাঙৰ ভায়েকে ডাঙৰ হৈ বিয়া দিব আৰু এওঁলোকে কি কৰে নিজৰ লৰা ছোৱালীক আমেৰিকাত থৈ অসমৰ লৰা ছোৱালীক বিপ্লৱী কৰে এয়া হৈছে তেওঁলোকৰ ৰাজনীতি মই আজিৰ এই মঞ্চৰ পৰা আহ্বান জনাম হিৰেণ গোহাঁই ডাঙৰীয়াক সাৱধান হিৰেণ গোহাঁই ডাঙৰীয়া আমাৰ লৰা ছোৱালীক বেয়া নকৰিব আমাৰ লৰা ছোৱালীয়ে পঢ়িব লাগিব আমাৰ লৰা ছোৱালীক আমি বিনামূলীয়া এডমিশ্যন দিছোঁ আমাৰ লৰা ছোৱালীক আমি কিতাপ কিনি দিছোঁ কলেজত স্কুলত যাবৰ কাৰণে চাইকেল দিছোঁ যাতে লৰা ছোৱালীয়ে দেউতাক মাকৰ সপোনবোৰ বাস্তৱত ৰূপায়িত কৰিব পাৰে যদি আপুনি বিচাৰে কেৱল বিৰুদ্ধে অসমত আন্দোলন হ'ব লাগে তেতিয়ালে আমেৰিকাত বহি থকা আপোনাৰ ছোৱালী দুজনীক লৈ আহক আপোনালোক আগত থাকক আমি আপোনালোকৰ পিছত থাকিম।